Assalamualaikum. Aajir aru vlog tu rati par pora banai asu. Sob hoi gol. Bedroom or kam, dining room or kam. Etia hok pakghorot jao. Mor swalie breakfast banai ase duporiar karone. Kiba randha randhi kori ase. Aji mor swalir ghorot jam. Kot jam. Swali tot jam apnalokor logot loi jam. No samra? কোত যাবা কই দিয়াছন বিয়া বিয়াত নহয় পি পি জান পি জান জান সম্রাটর ঘরত যাবা ক ও ও আপনা লোকে আপনা লগত যাব আহক এতে আমি পাক ঘরত যাও কই দিয়া পাক ঘরত বলা আহক এতে পাক ঘরত যাও কি রান্ধা বাড়ি হয় আপনাদের সাইয়া শাক রোদ উঠিছে ঠান্ডা আহা নাই পাকঘর যাও রুটি এইয়া নাস্তা হব বর্তমান এইয়া ভাজি রহি আলু ডালি বহাই দিয়া হয়েছে কণি আজি কণি কণি তরকারি থাকিব এইখিনি যাম জেবিনিহঁতৰ ঘৰত ছোৱালীৰ ঘৰত গৈ আছো বলা যাওঁ ক'ত যাবা আৰু কি ঘৰত গৈ আছো আহি গৈছো সাৰতাজ সাৰতাজ আহি গলো আয়া এই তার নিজেরে খেলি আছে এইয়া বিরিয়ানি এইয়া হল ডালি এইয়া ভাত এইয়া ভাজি এইয়া ভালত বাহি লৈছে সেইদিনাখন ছোৱালীৰ ঘৰৰ পৰা আকৌ গুচি আহিলোঁ অলপ পাছতে আহক আপোনালোকক এটা ৰেচিপি দেখাওঁ সুজিৰ গাখীৰ লাগিব আমূল গাখীৰ আৰু দুটা কণী সুজি লাগিব চেনি লাগিব বিস্কুট বনাম কেনেকৈ বনাওঁ আপোনালোকক দেখাওঁ আহক সামগ্ৰী বুলি কেনেকৈ মিলাব লাগে মিলোৱাখিনি দেখাই দিওঁ আহক দুটা কণী লৈছোঁ এইয়া মেজাৰমেণ্ট কাপত দি এইয়া হাজবেণ্ড অঁ ৰবা কাপ দি এইয়া চেনি দি আছোঁ চেনিখিনি ভাল কৰি এইটোৰ লগত মিলাই দি যেতিয়া চেনিখিনি মানে গলি যাবগৈ তেতিয়া সেই বেলেগ বস্তুখিনি দিম এই সম্ৰাট বনাব দিয়া দেখিছে নাতিটোৱে খালি দিগদাৰি কৰে খিনি এয়া চেনিখিনি গলি গ'ল ইয়াত আৰু ই নাই চেনিখিনি গলি যোৱাৰ পাছত আপোনালোকে চব বস্তু দি দিব কি কি দি আছোঁ চাব এইয়া মেজাৰমেণ্ট কাপ দি এক কাপ চুজি দিলোঁ
আৰু যদি লাগে তেতিয়া দিয়া যাব এইয়া আধা কাপৰ নিচিনা এইয়া পাউডাৰ গাখীৰ দিলোঁ আমুল এইয়া অলপ নিমখ দিলে মিঠাত ভাল লাগে গুচা দিলোঁ দিয়াৰ পাছত হাতে দি ভাল কৰি মিক্সাৰ কৰিব লাগিব পানী নিদিব দৌৰ নিচিনা হ'ব মানে নাই ইয়াত আৰু আৰু চুজি লাগিব বনাই চাবচোন আপোনালোকে কেইদিনমান থৈ খাব পাৰিব 15 দিন 10 দিন এনেকৈ ৰাখিলে বেয়া নহয় মই আৰু 1 কাপ দি দিলোঁ পুৰা আটাৰ নিচিনা এটা ইমান এটা টানো নহ'ব ইমান এটা ঢেলাও নহ'ব এনেকৈ লাগিব এয়া এতিয়া দৈখিনি এনেকৈ হৈ গ'ল আপোনালোকে এনেকৈ ল'ব লৈ ভাল কৰি দুটা হাতেৰে এনেকৈ কৰিব কৰি অলপ ই কৰি দিব দি এই চামুচ দি এনেকৈ কৰি দিব এনেকৈ কৰি এনেকৈ থৈ থৈ যাব এয়া আৰু এটা দেখাই দি আছোঁ চাব এনেকৈ দি অলপ এনেকৈ চেপেটা কৰি দিব ডিজাইন এটা হৈ গ'ল এয়া হৈ গ'ল এনেকৈ কৰিলোঁ এয়া এয়া একদম আপোনালোকৰ শ্বেপবিলাক বেলেগ দিব পাৰে মই এয়া এনেকৈ এতিয়া এইবিলাক ভাজিম কেৰাহীটো বহাই দিলোঁ গৰম অইলত এতিয়া এটা এটা কৰি দি দি আছোঁ সব দি দি আছো জুইটো একদম কমাই দিব অলপ ভিতৰটো আকৌ কেঁচা হৈ থাকিব এয়া গাখীৰ গৰম হৈ আছে এটা এটা ফুলি দেখিছে
লোৱা হৈছে আপুনি এয়া এটা এটা উঠাই লব পাৰে ঠাণ্ডা হলে ভাঙি দেখাই আছো কেনেকা ধুনীয়া হৈছে এইয়া দেখিছে এইয়া ডিজাইনটো চাওক সুজিৰ এইয়া এটা মই ভাঙি দেখাই আছোঁ ভিতৰটো কেনেকৈ হৈছে এইয়া পুৰা মচমচা হৈছে বুজিছে আপোনালোকে এনেকৈ ভৰা কিমান দিনৰ কাৰণে ৰাখিব পাৰিব বনাই লৈ এইয়া চাওক গৰম হৈ আছে এইয়া কি ধুনীয়া দেখাকৈ আছে হৈ গ'ল এতিয়া এইয়া চাহ বহালোঁ এইয়া চাহখিনি হৈ গ'ল এতিয়া আহক চাহ খাওঁ যদি পাৰে আপোনালোকে আহক চাহ খাব হেল্ল' আজিৰ ভিডিঅ'টো ইয়াতে ৰাখোঁ চুমাটা দিতি ঐ আল্লাহ কোৱা আপোনালোকে অঁ অঁ মোক চুমা দিব আপোনালোকে মোৰ দাদীক বেছি বেছিকৈ লাইক কৰিব ছাবস্ক্ৰাইব কৰি দিব নহ'লে দাদীয়ে বেয়া পাব নহয় হা কৈ দিয়ে ক কৰি দিব কৰি অঁ কৰি হ'ব মই যোনখিনি কথা পাতিব জানো সেইখিনিয়ে কওঁ ন তই ৰাখোঁ আজি